উত্তৰ পূব কয়লাক্ষেত্ৰ পুনৰ কাৰ্যক্ষম কৰাৰ দাবীত দহ সহস্ৰাধিক জনতাই কপালে মাৰ্ঘেৰিটা। মাৰ্ঘেৰিটা মহকুমাৰ অৰ্থনীতিৰ মূল ভেটি উত্তৰ পূব কয়লাক্ষেত্ৰ বন্ধ হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰাৰ পৰিপ্ৰেক্ষিতত উদ্যোগটো পুনৰ কাৰ্যক্ষম কৰাৰ দাবীৰে আজি দহ সহস্ৰাধিক লোকে উত্তাল কৰিলে মাৰ্ঘেৰিটা। মাৰ্ঘেৰিটা ব্যৱসায় সন্থা আৰু বৃহত্তৰ নাগৰিক সমাজৰ উদ্যোগত উলিওৱা এই প্ৰতিবাদী কাৰ্যসূচীত মহেন্দ্ৰ হাজৰিকা, পথাৰশিল্পী লোহিত গগৈসহ বহু দল সংগঠনৰ প্ৰতিনিধি উপস্থিত থাকে। প্ৰতিবাদস্থলীত উপস্থিত থকা সকলোৱে মাৰ্ঘেৰিটা মহকুমাৰ সৰ্ববৃহৎ ৰাজহুৱা উদ্যোগ উত্তৰ পূব কয়লাক্ষেত্ৰক কোনো কাৰণতে বন্ধ কৰিবলৈ লোৱা সিদ্ধান্তক মানি লোৱা নহ'ব বুলি কোৱাৰ লগতে প্ৰয়োজন সাপেক্ষে ইয়াতকৈ বৃহৎ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ হুংকাৰ প্ৰদান কৰে। প্ৰতিবাদস্থলীত আলফাৰ নেতা জিতেন দত্ত উপস্থিত থাকি মাৰ্ঘেৰিটা প্ৰাণকেন্দ্ৰস্বৰূপ উত্তৰ পূব কয়লাক্ষেত্ৰক যিকোনো মূল্য বিনিময় জীয়াই ৰাখিব লাগিব বুলিও কয়। কোল ইণ্ডিয়া হে মাৰ্ঘেৰিটা কা পছন্দ পেচন হে ইয়ে কোল ইণ্ডিয়া বন্ধ হৈ যেন ইয়াৰ কা কৰিব 3,000-4,000 আদমী বেঘৰ হৈ যায়গা, উচকা জো খানা ও নহীঁ নিকল মিলেগা। তো ইসলিয়ে এই 3,000 আদমী কা সাথ ইয়াৰ কা জো আসপাস কা গাঁও হে ওহাঁ কে কৰি 1-1.5 লাখ আদমী ইস কোল ইণ্ডিয়া কো লেকে ওলোকা রোজগার মিলতে হে। গতিকে কোল ইণ্ডিয়া বন হচ্ছে ও এক ডেড় লাখ আদমী কা জো রোজগার ও খতম হয়ে যায়গা। ইসলিয়ে ইতনা আদমী কো দে ইতনা আদমী কা জো প্রবলেম হে উসকো সলভ করনে কে লিয়ে কেন্দ্র সরকার কা পাস হাম লোক ইয়ে ডিমান রাখ রহে হ্যাঁ, ক্যুকি ইয়ে কোল ইণ্ডিয়া কা ফির উসকো চালু করিয়ে ইসকা জো বন্ধ করনে কা জো নির্দেশ দিয়া গিয়া উসকো বাতিল করিয়ে। উল্লেখ্য যে উত্তৰ পূব কয়লাক্ষেত্ৰ বিভাগীয় কৰ্তৃপক্ষই যোৱা 3 জুনত এক নিৰ্দেশনা জাৰি কৰিছিল উত্তৰ পূব কয়লাক্ষেত্ৰ উৎপাদন সাময়িকভাৱে বন্ধ ৰখাৰ কথা। ৰাজহুৱা খণ্ডৰ উদ্যোগটো বন্ধ হৈ পৰাৰ আশংকাতে মাৰ্ঘেৰিটা স্থানীয় দল সংগঠনৰ লগতে বৃহত্তৰ মাৰ্ঘেৰিটাবাসীৰ ৰাইজে চিন্তিত হৈ পৰিছিল। ব্ৰিটিছ আমলতে প্ৰতিষ্ঠা কৰা উদ্যোগটো বৃহত্তৰ মাৰ্ঘেৰিটা অঞ্চলৰ অৰ্থনীতিৰ মূল ভেটি। এই উদ্যোগটোৰ ওপৰতে নিৰ্ভৰ কৰি প্ৰত্যক্ষ বা পৰোক্ষভাৱে অঞ্চলটোত বহুতো সৰুবৰ বাণিজ্য গঢ় লৈ উঠিছিল। উদ্যোগটো বন্ধ হৈ গ'লে মাৰ্ঘেৰিটাবাসীৰ জীৱন আৰু জীৱিকাত যে ইয়াৰ ব্যাপক প্ৰভাৱ পৰিবই নিশ্চিত। ইয়াৰ পৰিপ্ৰেক্ষিততে আজি কৰোণাৰ মহামাৰী ত্ৰাস পাহৰি উত্তৰ পূব কয়লা ৰক্ষা কৰাৰ দাবীত 10,000+ লোকে প্ৰতিবাদ সাব্যস্ত কৰিলে উত্তৰ পূব কয়লা ক্ষেত্ৰৰ মহাপ্ৰবন্ধকৰ কাৰ্যালয়ৰ সন্মুখত। প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণকাৰী স্পষ্ট মত কোনো কাৰণতে বিভাগীয় কৰ্তৃপক্ষই এনে সৎকাৰী সিদ্ধান্ত মানি লোৱা নহ'ব, যিকোনো প্ৰকাৰে ইয়াৰ বিৰোধিতা কৰা হ'ব আৰু ইয়াৰ ফলত উদ্ভৱ হোৱা যিকোনো পৰিস্থিতিৰ বাবে কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰ দায়ী হ'ব বুলিও কয়। জীৱন আৰু জীৱিকাৰ সম্বল কাঢ়ি নিয়াৰ চেষ্টা কৰা বিজেপিৰ নেতৃত্বাধীন কেন্দ্ৰীয় তথা অসম চৰকাৰকো তীব্ৰ সমালোচনা কৰে স্থানীয় বিভিন্ন দল সংগঠনে। এই প্ৰতিবাদৰ কাৰ্যসূচীত বহু দল সংগঠন নিৰ্বিশেষে অংশগ্ৰহণ কৰে। জাহিদ আলী, পিক নিউজ, মাৰ্ঘেৰিটা।